Hello students, very good morning. Very good morning to all of you. আজি episode number 6 আমাৰ শক্তিমান সিৰিজৰ বিষয়ত আৰু নতুনকৈ ক'ব লগা নাই। আশা কৰোঁ এতিয়ালৈকে তোমালোকে বহুতে ৰেগুলাৰ ষ্টুডেণ্ট কেইজনেতো ভালকৈ গম পাইছে সিৰিজটো বাৰু কি লৈ মানে কিহৰ ওপৰত মেইনলি মানে বেছ কৰি সিৰিজটো বনোৱা হৈছে। ইয়াতে অকল শ্বৰ্টকাট ট্ৰিক্স, কনচেপ্টছ, ফৰ্মুলা বা বেলেগ নতুন ধৰণৰ কিবা কুৱেশ্যন, ট্ৰেণ্ডিং কুৱেশ্যন আমি ইয়াতে ডিছকাছ কৰিম। আৰু ভিডিঅ' কেইটা বাৰু বেছি দীঘলীয়া ভিডিঅ' নহয়। এতিয়ালৈকে যিকেইটা ভিডিঅ' বনাইছোঁ মোটামুটি 15 মিনিট 8 মিনিটৰ ভিডিঅ' আছে বাৰু, সৰু সৰু ভিডিঅ' বনাই আছোঁ বাৰু। চ' আজিৰ ভিডিঅ'টো বাৰু একেবাৰে এটা চিম্পল টপিক লৈ ভিডিঅ'টো বনোৱা হৈছে আৰু বা বনোৱা হ'ব বুলি প্লেন কৰা হৈছে। আশা কৰোঁ ভাল লাগিব। আৰু লগতে এটা খালি ৰিকুৱেষ্ট থাকিল যে ভিডিঅ' কেইটা বাৰু নিশ্চয়কৈ ৰেগুলাৰলি তোমালোকে চাব পাৰা, বিকজ ইয়াতে নতুন নতুন শ্বৰ্টকাট ট্ৰিক্স বা বহুত বস্তু ৰিভিজন হ'ব বুলি মই আশা কৰিছোঁ। কিবা হয় যে ছাপ'জ এটা চাপ্টাৰ কৰা হৈছে, বেছিক বস্তুখিনিতে শিকোৱা হয়, লগত শ্বৰ্টকাট ট্ৰিক যদি ভালকৈ ফ্ৰিকুৱেণ্টলি যদি ৰিভিজন কৰা নহয়, যদি আমি কেতিয়াবা পাহৰি যাওঁ আৰু এক্সামত যাইতো এক্সিকিউট কৰাটো অলপ অসুবিধা হয়। চ' ৰেগুলাৰলি এই ক্লাছেছকেইটা ডেইলি আহি আছে বাৰু, অকল ছানডে বাদ দিয়ে আৰু বাকী এভৰি মানে 6 days ইন আ উইক, বাকী সপ্তাহত 6 দিনাই বাৰু এই ভিডিঅ'টো বনোৱা হৈ আছে। চ' আশা কৰোঁ ভিডিঅ'টো নিশ্চয়কৈ তোমালোকক বহুত সহায় কৰিব, বহুত হেল্প কৰিব বাৰু ইন ইয়ৰ প্ৰিপাৰেশ্যন। চ' দেৰি নকৰাকৈ আজি আমাৰ ক্লাছটো ষ্টাৰ্ট কৰোঁ। আজি এপিছ'ড নম্বৰ 6 টাইম এণ্ড ৱৰ্ক লৈ বাৰু এটা সৰু ভিডিঅ' বনোৱা হ'ল। টাইম এণ্ড ৱৰ্কৰ কুৱেশ্যন বহুত ইজি, যিকেইটা কুৱেশ্যন আহে মোটামুটি মোৰ জানামতে আমাৰ 100% ষ্টুডেণ্টে এনচাৰ কৰিব পাৰে। কিন্তু নৰ্মেলি মই নিজৰ কথা যদি কৈ আছোঁ বাৰু, মই নিজে কিন্তু টাইম এণ্ড ৱৰ্ক যেতিয়া মই ইউটিউব ক্লাছত শিকাইছোঁ বা মই পেইড বেছত যেতিয়া শিকাই থাকোঁ, মই এটা কনভেনশ্যনেল প্ৰচেছ মই ফ'ল' কৰোঁ, যিটো নৰ্মেলি ষ্টুডেণ্টে মোক ইমিটেট কৰে বা মোক ফ'ল' কৰি এই ছেইম প্ৰচেছে কুৱেশ্যনকেইটা ছল্ভ কৰা ট্ৰাই কৰে। বাট আজি কেইটামান শ্বৰ্টকাট ট্ৰিক্স মই শিকাম বুলি ভাবিছোঁ। যেনেকৈ এটা চিম্পল কুৱেশ্যন দিয়া আছে যে এ ক্যান ডু আ পিস অফ ওয়ার্ক ইন 10 days এণ্ড বি ক্যান ডু দ্য সেম ওয়ার্ক ইন 12 days। এই এটা কাম 10 daysত শেষ কৰে, বি এই কামটো 12 দিনত শেষ কৰে। হাউ লং উইল দে টেক টু ফিনিছ দ্য ৱৰ্ক ইফ বোথ ৱৰ্ক টুগেডাৰ। দুজনে যদি একেলগে কামটো কৰে কিমান দিনত কামটো শেষ হ'ব। বহুত মানে একেবাৰে সাধাৰণ এটা কুৱেশ্যন বাৰু। তো এইটো আমি নৰ্মেলি কেনেকৈ, এইটো নৰ্মেল মেথড ইয়াতে দিয়া হৈছে, নৰ্মেল মেথড, ঠিক আছে, যিটো আমি কনভেনশ্যনেল যেনেকৈ আমি ছল্ভ কৰোঁ। কেনেকৈ কৰোঁ যে এ এটা কাম 10 daysত শেষ কৰে, বি কামটো কিমান দিনত কৰে, 12 দিনত শেষ কৰে। চ' 10 আৰু 12ৰ আমি LCM লৈ থাকোঁ। 10 আৰু 12ৰ LCM কিমান হ'ব? 60 হ'ব। চ' 60 হ'ল আমাৰ টোটাল এমাউণ্ট অফ ৱৰ্ক। 60 আমাৰ কি? টোটাল এমাউণ্ট অফ ৱৰ্ক। টোটাল এমাউণ্ট অফ ৱৰ্ক ধৰি লৈছোঁ 60টা কেকছ, টোটাল 60টা কেক বনোৱাৰ প্ৰজেক্ট পোৱা গৈছে বুলি মই ভাবি লৈছোঁ। চ' কি হ'ল ইয়াৰ পৰা যে এ 10 daysত 10 দিনত 60টা কেক বনায়। 10 দিনত যদি 60টা কেক বনায়, এদিনত এ কেইটা কেক বনাব? 60/10 মানে 6টা কেক বনাব। বি 12 দিনত 60টা কেক যদি বনায়, এদিনত বাৰু কেইটা কেক বনাব? 60/12 মানে 5টা কেক বনাব। এ এদিনত 6টা কেক বনাব, বি এদিনত 5টা কেক বনাব। ক্লিয়াৰ? এতিয়া কথা হ'ল আমি কেনেকৈ কৈছোঁ যে এ প্লাছ বি যদি একেলগে কাম কৰে বা ইন ওৱান ডে এ প্লাছ বি দুজনে যদি একেলগে কামটো কৰে, এদিনত বাৰু কেইটা কেক বনাই আছে? 6 + 5 মানে 11টা কেক বনাই আছে। চ' এ প্লাছ বি দুজনে মিলি এদিনত যদি 11টা কেক বনায়, কমপ্লিট কামটো শেষ কৰাৰ কাৰণে মানে 60টা কেক বনোৱাৰ কাৰণে এ প্লাছ বি দুজনে মিলি কিমান দিন ল'ব? এদিনত 11টা কেক বনায়, এদিনত যদি 11টা কেক বনায়, 60টা কেক বনোৱাৰ কাৰণে কিমান টাইম ল'ব বাৰু? 60/11। 60/11 মানে 11 ইয়াতে থাকিল, 11 5 × 55/5, 55/11 ডেইজ আমাৰ কাৰেক্ট এনচাৰ। এইটোতো একেবাৰে চিম্পল। আশা কৰোঁ ইয়াতে কোনো কনফিউজন নাই ষ্টুডেণ্টৰ।
ঠিক আছে এ কিমান দিনত কামটো কৰে 10 ডেজ বি কিমান দিনত কৰে 12 দিন এ 10 আৰু 12 ৰ এলসিএম লোৱা হ'ল লসাগু লোৱা হ'ল যেটো আমি 60 পালো 60 মানে কি এই এলসিএম লোৱাৰ পিছত যেটো আমি পাই আছো এটো হ'ল টোটাল এমাউন্ট অফ ওয়ার্ক টোটাল কিমানখিনি কাম কৰিব লগা আছে 60 মই 60 কেক বুলি ধৰিলো 60টা 60টা কেক বনাব লাগে সো এ 10 ডেজত 60টা কেক বনায় এদিনত বাৰু কেটা কেক বনাব 60/10 6টা কেক বি বাৰু 12 দিনত 60টা কেক বনায় এদিনত বাৰু কেটা কেক বনাব 60/12 5 সো এ প্লাস বি দুজনে মিলি এদিনত বাৰু কেটা কেক বনায় আছে 6 + 5 11টা কেক বনায় আছে 11টা কেক বনোৱাৰ কাৰণে 11টা কেক বনোৱাৰ কাৰণে যদি এদিন লাগে এটা কেক বনোৱাৰ কাৰণে 1/11 দিন লাগিব সো আমাৰ 60টা কেক বনোৱাৰ কাৰণে কিমান লাগিব 60/11 মানে আমি কি পাই আছো 5/11 ডেজ যেটো আমি নরমাল প্রসেস আমি সবে গম পাম এতে শর্টকাট ট্রিকটো কি শর্টকাট ট্রিক হল সিম্পল একটা ফর্মুলা যদি এ এটা নির্দিষ্ট এটা দিন দি আছে এ ইমান দিনত এটা কাম কৰে বি ইমান দিনত এটা কাম কৰে এ প্লাস বি দুজনে মিলি বাৰু কামটো কিমান দিনত কৰিব লগে লগে দি দিলে হল ফর্মুলা x y by x plus y days x y by x plus y days of complete কামটো হেক হ'ব x কি x হল a কিমান দিনত কামটো হেক কৰে এটো হল x আৰু b কিমান দিনত হেক কৰে এটো হল y তো ইয়াতে আমি x আৰু y ভ্যালু বহাই দিলো 10 * 12 আৰু তলত আমাৰ কি আহি গল 10 + 12 days ঠিক আছে সো আমি ওপৰত পাই আছো 120 তলত আমি পালো 122 ইয়াতে আমি পালো 60 ইয়াতে আমি পালো 11 60/11 মানে 5 11 হৈ যায় 55/11 days ডাইরেক্ট ফর্মুলাত বহাই দিলে লগে লগে আমি কি পাই আছো आंसर পাই আছো ফর্মুলা কি এটো হল আমাৰ ফর্মুলা ফর্মুলাটা এবাৰ ভালকে মই এটা মার্ক কৰি দিও এটো হল আমাৰ নির্দিষ্ট এই টাইপ অফ কোশ্চেনৰ কাৰণে এটো হল আমাৰ ফর্মুলা যে xy by x plus y days ক্লিয়ার ঠিক আছে মুভিং টু নেক্সট কোশ্চেন আকৌ নেক্সট কোশ্চেনটো বাৰু এবাৰ নরমাল মেথডত কৰা হ'ব এবাৰ ফর্মুলা সাই করা হবে কি দিয়া আছে a can do a piece of work in 4 days b can do the same work in 8 days a এটা কাম 4 দিনত হেক কৰে b এই কামটো 8 দিনত হেক কৰে c এই কামটো 12 দিনত হেক কৰে আমাক ওলাব দিছে how long will they take to finish the work if all three of them work together তিনিজনে যদি একেলগে কামটো কৰে কিমান দিনত কামটো হেক হ'ব সো সিমিলারলি আমাৰ কনভেনশনাল মেথড কি আছিল a এটা কাম 4 দিনত কৰে b কামটো বাৰু কিমান দিনত কৰে 8 দিনত কৰে সি এ কামটো কিমান দিনত কৰে 12 দিনত কৰে 4 8 আৰু 12 এলসিএম আমি কিমান পাম এলসিএম আমি পাই আছো বাৰু 24 এলসিএম আমি পাই আছো কি 24 হল আমাৰ টোটাল এমাউন্ট অফ ওয়ার্ক 24টা কেক বনাব লাগে বুলি আমি ধৰি লৈছো সো 24টা কেক বনোৱাৰ কাৰণে এ কিমান দিন লৈ আছে 4 দিন লৈ আছে 24টা কেক বনোৱাৰ কাৰণে 4 দিন লয় এদিনত বাৰু কেটা কেক বনাব 24/4 মানে 6টা কেক বনাব বি 24টা কেক বনোৱাৰ কাৰণে 8 দিন লৈ আছে এদিনত বাৰু কেটা কেক বনাব 24/8 3 সি 12 দিনত 24টা কেক বনায় এদিনত বাৰু কেটা কেক বনাব 24/12 2 তো এ এদিনত 6টা কেক বনায় বি এদিনত 3টা কেক বনায় সি এদিনত 2টা কেক বনায় তো এ প্লাস বি প্লাস সি এই তিনিজনে মিলি বাৰু এদিনত বাৰু কেটা কেক বনায় ইন ওয়ান ডে এ প্লাস বি প্লাস সি তিনিজনে মিলি এদিনত বাৰু কেটা কেক বনাব 6 + 3 + 2 মানে 11টা কেক এতিয়া মোৰ কথা হল এদিনত যদি 11টা কেক বনোৱা হয় মানে 11টা কেক বনোৱাৰ কাৰণে a প্লাস b প্লাস c কিমান টাইম লৈ আছে এদিন লৈ আছে সো এটা কেক বনোৱাৰ কাৰণে 1/11 বনাব লাগে টোটাল কেইটা কেক 24টা কেক বনাব লাগে টোটাল এমাউন্ট অফ ওয়ার্ক হল 24 তো 24টা কেক বনোৱাৰ কাৰণে কিমান দিন ল'ব 24/11 তো 24/11 আমাৰ आंसर হ'ব 24/11 ডেজ 24/11 মানে ইয়াতে 11 আহি গল 11 2 24 2/11 days is the correct answer 2/11 days is the correct answer যেটো একেবারে নরমাল মেথড যেটো আমি নরমালি সদায় আমি ফ্রিকুয়েন্টলি আমি এটো ইউজ কৰি থাকো এটা শর্টকাট ফর্মুলাটা কি অলপ চাই লও সেম কোশ্চেন শর্টকাট ফর্মুলাটা কি অলপ চাই লও এ এটা কাম 4 দিনত কৰে বি কামটো বাৰু 8 দিনত কৰে সি 12 দিনত কৰে একেলগে যদি কামটো কৰে কিমান দিনত হেক হ'ব ফর্মুলা হ'ব x y z by xy yz zx number of days or formula হল xyz by xy plus yz plus zx so এটো হল আমাৰ মেইন ফর্মুলা যদি তিনিজনৰ কথা দিয়া থাকে
এ অকল এ আৰু বি দিয়া আছে তেতিয়াতো এক্স ৱাই বাই এক্স প্লাছ ৱাই, যদি এ বি আৰু চি দিয়া আছে এক্স ৱাই জেড বাই এক্স ৱাই প্লাছ ৱাই জেড প্লাছ জেড এক্স, এইটো হ'ল আমাৰ ফৰ্মুলা। ইয়াতে ভেলু মই পুট কৰি দিওঁ বাৰু, এক্সৰ ঠাইত মই 4 বহাই দিম, ৱাইৰ ঠাইত মই 8 বহাব পাৰিম, আৰু জেডৰ ঠাইত মই কি বহাম বাৰু 12 বহাম। চ' ইয়াতে মই ভেলু বহাই দিলোঁ 4 × 8 × 12, ইয়াতে আমি কি পালোঁ 4 × 8 প্লাছ 8 × 12 প্লাছ 12 × 4 নম্বৰ অফ ডেইজ। চ' ইয়াতে আমি পাই আছোঁ, ওপৰত আমি কি পালোঁ ইয়াতে পালোঁ 32, তলত পালোঁ মই 32 প্লাছ 12 × 96 প্লাছ 48, ইয়াতে পাই আছোঁ 32 × 12। চ' 32 × 12 বাই তলত মই পাই আছোঁ 96/32 মানে 128 আৰু 48, 128 178 176 ঠিক আছে। চ' 4 যদি কেঞ্চেল কৰা হয় 4 3, 4 কেঞ্চেল, 4 4 × 16 16, 4 4 × 16, 4 কেঞ্চেল কৰিলে ইয়াতে 11, 4 কৰিলে ইয়াতে 8। চ' 24/11 ডেইজ, 24/11 ডেইজ, এইটো আমি অলৰেডি নৰ্মেল মেথডো পাইছিলোঁ বাৰু। চ' ইয়াতে 2 পালোঁ, 11 2 = 22 × 2, 22/11 ডেইজ ইজ দ্য কাৰেক্ট এনচাৰ। চ' ফৰ্মুলা ইউজ কৰি আমি লগে লগে কিন্তু আমি এনচাৰ ওলাব পাৰোঁ, 22/11 ডেইজ ইজ দ্য কাৰেক্ট এনচাৰ। ক্লিয়াৰ? আশা কৰোঁ ক্লিয়াৰ হৈছে বাৰু। মুভিং টু নেক্সট শ্বৰ্টকাট ট্ৰিক বা নেক্সট টাইপ অফ কুৱেশ্যন আমি চাম বাৰু, আৰু এইটো আমাৰ লাষ্ট টাইপ আজিৰ কাৰণে, এইটো আমাৰ লাষ্ট টাইপ অফ কুৱেশ্যন। কি দিয়া আছে, এ এণ্ড বি কেন ডু আ পিচ অফ ৱৰ্ক ইন 3 days, এ আৰু বি দুজনে মিলি এটা কাম 3 দিনত শেষ কৰে। বি এণ্ড চি কেন ডু দ্য ছেম ৱৰ্ক ইন 9 days, চি এণ্ড এ কেন ডু দ্য ছেম ৱৰ্ক ইন 12 দিন। চ' ফাইণ্ড দ্য টাইম। অ'কে, চ' এ প্লাছ বি এটা কাম কৰাৰ কাৰণে কিমান দিন লৈ আছে বাৰু, 3 দিন লৈ আছে, 3 days। বি প্লাছ চি এই কামটো কৰাৰ কাৰণে কিমান দিন লৈ আছে, 9 days। আৰু চি প্লাছ এ এই ছেইম কামটো শেষ কৰাৰ কাৰণে কিমান দিন লৈ আছে, 12 দিন। চ' আমি নৰ্মেলি কি কৰোঁ, নৰ্মেলি আমি তিনিটা এলচিএম 3 9 আৰু 12 এলচিএম আমি কিমান পাম, আমাৰ এলচিএম হ'ব 36, এলচিএম হ'ব 36। চ' 36 যদি হয় ইয়াতে আমি 36/3 পাই আছোঁ, ইয়াতে 12, 36/9 4, 36/12 ইয়াতে পাই আছোঁ আমি 3। চ' এ প্লাছ বি দুজনে মিলি এদিনত কাম কৰে, 12টা কেক বনায়। বি প্লাছ চি এদিনত 4টা কেক বনায়, চি প্লাছ এ এদিনত 3টা কেক বনায়। এতিয়া যদি মই প্লাছ কৰোঁ, এ আছে এটা এ, ইয়াতে এটা 2a, বি 2b, চি 2টা চি আছে। চ' 2 × a প্লাছ বি প্লাছ চি এদিনত ইন 1 day, এ প্লাছ বি প্লাছ চি এদিনত কেইটা কেক বনায়, 4, 12 + 4 16, 16 + 3 19 কেক বনায়। তো এ প্লাছ বি প্লাছ চি এদিনত কেইটা কেক বনায়, ইয়াতে 2 আছিল নহয়, ইয়াতে 2 আছিল, 2 ইফালে আহিলে ডিভাইড হ'ব বাৰু, 19/2 কেক বনায়। এ প্লাছ বি প্লাছ চি এদিনত 19/2 কেক বনায়। টোটাল কেক কেইটা বনোৱাৰ কাৰণে কিমান দিন লাগিব বাৰু, 36টা কেক বনাব লাগে। তো 36/19/2, 36/19/2, চ' ইয়াতে আমি পাই আছোঁ 72/19, 72/19, চ' 19 3 × 57, 19 3 × 57, ইয়াতে 35/19 ডেইজ, 35/19 ডেইজ ইজ দ্য কাৰেক্ট এনচাৰ। এইটো আমাৰ নৰ্মেল প্ৰচেছ। ইয়াতে খালি কি হ'ল, যেতিয়া আমি প্লাছ কৰিলোঁ খালি মনত ৰাখিলে হ'ল, এ ইয়াতে এটা এ 2টা এ আছে, বি 2টা বি আছে, চি 2টা চি আছে, এইকাৰণে 2 × a প্লাছ বি প্লাছ চি এদিনত প্লাছ কৰিলোঁ, 12 4 16 3 19টা কেক বনায়। এ প্লাছ বি প্লাছ চি অকল 2 নালাগে বাৰু, 2 যদি ৰাইট হেণ্ড ছাইডত লৈ আহোঁ এইটো ডিভাইড হ'ব 19/2 কেক। এতিয়া মোৰ কথা হ'ল এ প্লাছ বি প্লাছ চি তিনিজনে মিলি এদিনত যদি 19/2 কেক বনায়, তেতিয়া কমপ্লিট 36টা কেক বনোৱাৰ কাৰণে কিমান দিন লাগিব বাৰু, 36/19/2 মানে 15/19 ডেইজ। ক্লিয়াৰ? দিছ ইজ দ্য লং কাট বা নৰ্মেল মেথড। এতিয়া শ্বৰ্টকাট কি, এইটো ওলোৱা শ্বৰ্টকাট ফৰ্মুলা কি? শ্বৰ্টকাট ফৰ্মুলা হ'ল আমাৰ, যদি এই পাৰ্টিকুলাৰ টাইপ কুৱেশ্যন দিয়ে, এ প্লাছ বি, বি প্লাছ চি, চি প্লাছ এ আৰু বি মিলি এটা কাম ইমান দিনত কৰে, বি আৰু চি মিলি ইমান দিনত কৰে, চি আৰু এ মিলি ইমান দিনত কামটো কৰে, তেতিয়া ফৰ্মুলা হ'ব 2xyz বাই xy yz zx ডেইজ। এইটো হ'ল যদি এ প্লাছ বি প্লাছ চি এনেকৈ দিয়া থাকে, এই ফৰ্মেটত দিয়া থাকে, চ' দিছ ইজ দ্য শ্বৰ্টকাট টু ফাইণ্ড দ্য নাম্বাৰ অফ ডেইজ। দিছ ইজ দ্য শ্বৰ্টকাট টু ফাইণ্ড দ্য নাম্বাৰ অফ ডেইজ। ডাইৰেক্ট ভেলু পুট কৰা, এইটো হ'ল আমাৰ এক্স, দিছ ইজ ৱাই এণ্ড দিছ ইজ জেড। চ' 2 × 3 × 9 × 12 × এইফালে আমাৰ পাই আছোঁ বাৰু 3 × 9 প্লাছ
9 into 12 plus 12 into 3. So কি পাই আছো 2 3 is 6, 9 6 is 54 into 12 ইয়াতে পাই আছো 27, ইয়াতে পাই আছো 108 আৰু ইয়াতে পালো 36. So কি পালো লাস্ট লৈকে 54 into 12 divided by 144, 174, 171. যদি 3 দি 9 দি তো 9 দি তো যাব পাৰো নহয় 9 1 is 9, 8 1, 9 9 is 18, 9 দি 9 6 is 54. So 72 by 19 আমি পাই আছো বাৰু 72 by 19. So 19 যদি ইয়াতে থাকে so 19 3 is 57, so 15. So 3 5 by 19 days is the correct answer. 3 5 by 19 days is the correct answer of this question. So আজিৰ কাৰণে বাৰু আজিৰ ক্লাছৰ কাৰণে এই তিনিটা আমাৰ মেইন টাইপ অফ কোশ্চেন আছিল টাইম এণ্ড ৱৰ্কৰ মই টাইম এণ্ড ৱৰ্কৰ তিনিটা কোশ্চেন ডিছকাছ কৰিলোঁ তিনিটা কোশ্চেনৰ নৰ্মেলি ষ্টুডেণ্টে মই বাৰে বাৰে কৈ আছোঁ যে ফৰ্মুলা বা শ্বৰ্টকাট ট্ৰিক এইটো এটা বেকআপ মানে এক্সাম হলত কিবা কাৰণত যদি আমাৰ কনচেপ্ট মনত নাই বেছিক বস্তু মনত যাতে আমি কোশ্চেনটো এৰি আহিব নালাগে যাতে চ' এইকাৰণে আমাৰ এটা বেকআপ ৰেডি কৰাই হ'ল শ্বৰ্টকাট ট্ৰিকৰ মেইন ইণ্টেনশ্যন বুলি আমি ক'ব পাৰোঁ সো এই কারণে মই কোশ্চেন কেইটা যিকেইটা কোশ্চেন কৰিলোঁ তিনিটা কোশ্চেন কৰিলোঁ মই কিন্তু কনভেনশ্যনেল মেথডো ইয়াতে দেখাইছোঁ লগে লগে মই শ্বৰ্টকাট ট্ৰিকো মই দেখাত ট্ৰাই কৰিলোঁ সো আশা কৰিলোঁ আজি সেশনটো ভাল লাগিছে বুলি আশা কৰিলোঁ নিশ্চয়কৈ তোমালোকে জনাবা সেশনটো ভাল লাগিল না বেয়া লাগিল আৰু ইয়াৰ ওপৰত ভিত্তি কৰি নেক্সট সেশন কেইটা মই প্ল্যান কৰিম বাৰু সো ব্ৰহ্মাস্ত্ৰ বেচ মেথছ কা ব্ৰহ্মাস্ত্ৰ অলৰেডি আমাৰ ষ্টাৰ্ট হ'ল বহুত কেইজন ষ্টুডেণ্টে এডমিশ্যন লৈছে খালি এটা কথা মই এটা নহয় বাৰু দুটা কথা ইয়াতে ক'ব লগা আছে বহুত ষ্টুডেণ্ট বাৰু ইয়াতে আছে যে এডমিশ্যন লৈছে বাট এতিয়ালৈকে মোৰ লগত কণ্টেক্ট কৰা নাই মানে ক্লাছ কেইটা কৰে বাট কণ্টেক্ট কৰা নাই আৰু এই কাৰণে কিন্তু মই মেটেৰিয়েল কেইটা শ্বেয়াৰ কৰিব পৰা নাই চ' যিকেইজন ষ্টুডেণ্টে বাৰু জইন কৰিছে ব্ৰহ্মাস্ত্ৰ বেচ বা এতিয়ালৈকে ব্ৰহ্মাস্ত্ৰৰ যিটো অফিচিয়েল হোৱাটছএপ গ্ৰুপ এই হোৱাটছএপ গ্ৰুপত বাৰু মই এডমিন আছোঁ এই গ্ৰুপত কিন্তু এতিয়ালৈকে তোমালোকে জইন হোৱা নাই তো নিশ্চয়কৈ মোৰ লগত কণ্টেক্ট কৰা মই গ্ৰুপত বাৰু জইন কৰাই দিম আৰু তোমালোকে কিন্তু ইয়াৰ পিছত ষ্টাডি মেটেৰিয়েলছ গোটেইখিনি পাই থাকিবা চ' মোৰ মোবাইল নম্বৰ হ'ল 6900578215 6900578215 মোক নিশ্চয়কৈ পিং কৰিলে হ'ল ৰিগাৰ্ডিং দ্য বেচ কি তুমি ব্ৰহ্মাস্ত্ৰ বেচত এডমিশ্যন লৈছা বুলি মানি ৰিচিপ্টটো পঠাই দিলে হ'ল মই বেচত মই বা এই গ্ৰুপত মই এড কৰাই দিম আৰু যিসকল ষ্টুডেণ্টে এডমিশ্যন লোৱা নাই বাট প্লেনিং কৰি আছে এডমিশ্যন ল'ব বুলি অলপ ডাউটত আছে মই কৈ আছোঁ বাৰু অকল 500 ৰুপিজৰে কথা বাৰু ঠিক আছে ইয়াৰ ওপৰত ডিছকাউণ্ট কোড Y544 যি ডিছকাউণ্ট কোড এপ্লাই কৰা আৰু ডিছকাউণ্ট পোৱাৰ পিছত আৰু দামটো কমি যাব বাৰু চ' এইটো 500 ৰুপিজ বাৰু তোমালোকে য'তে ত'তে খৰচা কৰা মই ভাবোঁ মেথছত যদি উইকনেছ আছে মই কমপ্লিট মেথছ ইয়াতে কভাৰ কৰিম বুলি গেৰেণ্টি দি আছোঁ বহুত ষ্টেট গভৰ্ণমেণ্ট এণ্ড চেণ্ট্ৰেল গভৰ্ণমেণ্ট এক্সাম চ' 500 ৰুপিজ এইটো কিবা আৰু মানে ভাল এটা ইনভেষ্টমেণ্ট হ'ব বুলি মই ক'ব পাৰোঁ নিশ্চয়কৈ বেচত এডমিশ্যন ল'বই পাৰোঁ বেচত এডমিশ্যন ল'লে নিশ্চয় পেইড বেচত সোনকালে লগ পাম চ' থেংক ইউ ছ' মাছ ভিডিঅ'টো ভাল লাগিলে লাইক কৰাৰ কাৰণে ৰিকুৱেষ্ট কৰিলোঁ শ্বেয়াৰ কৰাৰ কাৰণে ৰিকুৱেষ্ট কৰিম আৰু ভিডিঅ'ৰ কমেণ্ট ছেকশ্যনত ফিডবেক যদি দিয়া বহুত ভাল পাম থেংক ইউ ছ' মাছ সৌৰভ ছাৰ signing off have a great day and Jai Hind